হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে এটা বেলেগ ধৰণৰ পিঠা ৰেচিপি লৈ আহিছোঁ। এইটো ঘিলা পিঠা আৰু তেল পিঠাতকৈও খাবলৈ বহুতেই টেষ্টি হয় আৰু পিঠাটো বহুতেই ছফ্ট হয়। আপোনালোকে ভিডিঅ'টো চাই থাকক যাতে ঘৰত আপোনালোকেও বনাব পাৰে। ইয়াৰ কাৰণে পিঠাগুড়ি ডাঙৰ কফি কাপেৰে দুকাপ, যিকোনো চাউলৰ ল'ব পাৰে। নাৰিকল ৰোকা আধা কাপ ডাঙৰ কফি কাপেৰে। বগা তিল 60 গ্ৰামমান। গুড় ৰুকি লৈছোঁ ডাঙৰ কফি কাপেৰে একাপ। ইলাচি গুড়ি আধা চামুচ সৰু চামুচেৰে। গেছটো জ্বলাই কেৰাহী এটা গৰম কৰি ল'ম। গৰম হোৱাৰ পিছত গুড়খিনি লৈ ল'ম। এতিয়া গুড় জোখা কাপটোৰে 1/4 ভাগ পানী ল'ম। মিহলি কৰি ল'ম এবাৰ আৰু গুড়খিনি গলিবৰ কাৰণে মিডিয়াম ফ্লেমত ৰাখি দিম। মাজে মাজে মিহলি কৰি থাকিব। গুড়খিনি গলি গৈছে, এইটো 3-4 মিনিটমান উতলিবৰ কাৰণে ৰাখি দিম। 3-4 মিনিট হৈ গৈছে, গেছটো বন্ধ কৰি ল'ম। ইয়াতে আৰু এইটো গৰম থাকোঁতেই চেকনিৰ সহায়ত চেকি ল'ম যাতে গুড়খিনিত লেতেৰা থাকিলে ওলাই যায়। আৰু এতিয়া ইয়াতে চিৰাপখিনি গৰম থাকোঁতেই তিলখিনি লৈ লৈছোঁ 3 চামুচ ডাঙৰ চামুচেৰে। নাৰিকল ৰোকাখিনি লৈ লৈছোঁ। পিঠাগুড়ি প্ৰথমতে আধা লৈ ল'ব। মিহলি কৰি ল'ম। পিঠাগুড়ি অলপ অলপকৈ দি মিহলি কৰি যাব, গোটেইখিনি একেবাৰতে দি নিদিব। যিমানখিনি প্ৰয়োজন হয় তাৰ হিচাপত দিব। ইয়াতে মই 2 কাপ পিঠাগুড়িৰ 1.5 কাপতকৈ অলপ বেছি ব্যৱহাৰ কৰিছোঁ। আৰু এইটো ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। এইখিনি পিঠাগুড়ি ৰৈ গৈছে। মিশ্ৰণখিনি যেতিয়া ঠাণ্ডা হ'ব তেতিয়া ইয়াতে ইলাচি গুড়িখিনি দিম। মিহলি কৰি ল'ম গোটেইখিনি। মিক্সাৰটো বহুত বেছি শুকান নকৰিব, প্ৰয়োজন হ'লে অলপ পানী লৈ ল'ব যাতে এইটো স্মুথ হয়। এইটো ৰেডি হৈ পৰিছে। এতিয়া ইয়াৰ পৰা অলপ অলপকৈ মিশ্ৰণ লৈ পিঠা বনাই যাম। প্ৰথমতে ঘূৰণীয়াকৈ পকাই চেপেটা পিঠাৰ আকাৰ দিম। পিঠাটোৰ দুয়োপিনে তিলখিনি লগাই লৈছোঁ, তেতিয়া পিঠাটো দেখিবলৈও ধুনীয়া দেখি। পুনৰ প্ৰেছ কৰি দিছোঁ যাতে তিলখিনি লাগি ধৰে। প্ৰথমখন পিঠা ৰেডি হৈ পৰিছে ছাইডত ৰাখি একেধৰণেই পিঠা বনাই যাম এখনৰ পিছত এখনকৈ। মিশ্ৰণটো বেছি শুকান যেন পালে আপোনালোকে পানী মিহলি কৰি ল'ব। যিমানে মিশ্ৰণটো ছফ্ট হ'ব পিঠাবিলাকো সিমানেই ছফ্ট হয়। পিঠাকেইখন বেছি ডাঠ নকৰিব, পাতলকৈ বনাব। প্ৰথমতে এইকেইখন ফ্ৰাই কৰি ল'ম আৰু বনাই যাম বাকীখিনিৰ পৰাও পিঠা। গেছটো জ্বলাই কেৰাহী এটা গৰম কৰি ল'ম। এতিয়া ইয়াতে তেল লৈ ল'ম 1/2 কাপেৰে 1 কাপমান। মই ইয়াতে ৰিফাইণ্ড তেল লৈছোঁ, আপোনালোকে মিঠাতেলো ল'ব পাৰে। তেলটো গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই ল'ত ৰাখিছোঁ আৰু এতিয়া ইয়াতে এখন এখনকৈ পিঠা দি ফ্ৰাই কৰি যাব। পিঠাখন ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিব, গেছৰ ফ্লেমটো ল'ত ৰাখিব আৰু মাজে মাজে ওলোটাই থাকিব। যদি আপোনালোকে গেছৰ ফ্লেমটো বঢ়াই দিয়ে তেতিয়াহ'লে পিঠাখন বাহিৰৰ পৰা ৰঙচুৱা হ'লেও ভিতৰত নিসিজিব, গতিকে ফ্লেমটো ল'তে ৰাখিব। এয়া প্ৰথমখন পিঠা হৈ গৈছে, ছাইডত ৰাখি দিম। বাকীকেইখনো পিঠা একেধৰণে বনাই যাম। বাকী থকা মিশ্ৰণখিনিৰ পৰাও পিঠা বনাই ল'ম। এই পিঠাটো তিল আৰু নাৰিকল দিয়াৰ কাৰণে খাবলৈ বহুতেই টেষ্টি হয়, লগতে পিঠাটোও কোমল হয়। যদি এই পিঠাৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাইছে তেতিয়াহ'লে এবাৰ বনাই চাওক, ইয়াৰ টেষ্টটো তেতিয়াহে বুজিব পাৰিব কিমান সোৱাদ হয়। গোটেইবিলাক পিঠাই ফ্ৰাই হৈ গ'ল, এতিয়া এখন প্লেটত সজাই ল'ম।
আৰু এখন ভাঙি আপোনালোকক দেখুৱাইছোঁ। ভিতৰত সফট হৈছে আৰু ভালদৰে সিজি উঠিছে। যদি ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।